শব্দৰ মৌবিচনীয়ে মৌচাক সাজোতেই তেওঁক লগ পোৱাৰ হেঁপাহ আছিল, কিন্তু লগ হোৱা নহ'ল। তেওঁ বুজিবলৈ, জানিবলৈ স্নেহতীৰ্থৰ বাটচৰাত খোজ দিওঁতেই এনে লাগিল তেওঁ যেন হঠাতে মাত এষাৰ দিলে, মই ইয়াতে আছোঁ। সেইখিনিতে অলপ সকাহ পালোঁ। আলাসৰে মনৰ এচুকত সাঁচি থোৱা আপুৰুগীয়াৰ নতুন কাহিনী এটাৰ বাটত খোজ দিলোঁ, যেন এখন উপন্যাসৰ কাহিনী এটাৰ মাজলৈ আমি সোমাই গৈছোঁ, পাত লুটিয়াইছোঁ। এয়া আগবাটৰ অনুভৱ। মই এতিয়া য'ত আছোঁ এয়াই আছিল স্নেহতীৰ্থ। এই কবিৰ একো নাই বুলি কোৱা কবিজনৰ সোঁৱৰণিৰ বৰঘৰীয়া, শৈশৱতে দেউতাকে ঘৰলৈ লৈ অনা এটা প্ৰিণ্টিং মেচিন, তাৰ পাছত চিত্ৰবন প্ৰেছ। বকুল ফুলৰ দৰেই সৰি যোৱা কাহিনী এটা বুটলিবলৈ আহিছোঁ আমি। সেয়া তাহানিৰ দিনৰ কথা, 1963ৰ কথা, এন্ধাৰে এন্ধাৰে বাটকুৰি বাই এটি জোনাকী বিচৰাৰ কথা। কিতাপ সুগন্ধি বখিলা, আৰু কিতাপখনৰ নাম লোৱাৰ লগে লগে আপোনাৰ মনলৈ অহা প্ৰথম নামটোৱেই হৈছে হীৰেণ ভট্টাচাৰ্য। তেখেতক লগ পাবলৈ খুব ইচ্ছা আছিলে কিন্তু লগ পোৱা নহ'ল। আৰু মই এদিন ভাবিছিলোঁ যে এদিন হ'লেও তেখেতে নিজৰ জীৱনকালত আটাইতকৈ বেছি সময় য'ত অতিবাহিত কৰিছে, অৰ্থাৎ স্নেহতীৰ্থ আৰু এতিয়ালৈ চিত্ৰবন প্ৰিণ্টাৰ্ছ বা চিত্ৰবন প্ৰেছ, সেই ঠাইডোখৰৰ বিষয়ে পঢ়িম, বুজিম আৰু লগতে আপোনালোককো জনাম। সেইকাৰণে আপুৰুগীয়া আৰু আপুৰুগীয়াৰ দ্বিতীয়টি খণ্ডলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আচলতে যেতিয়া চিত্ৰবন প্ৰেছক কভাৰ কৰিম বুলি ভাবিলোঁ, মানে ইজ আ ফুল ডকুমেণ্টেড ফৰ্ম, তেতিয়া আমি এটা টীম গঢ়িলোঁ। আচলতে সেই টীমটোৱে ৰিচাৰ্চ কৰিবলগীয়া হ'ল আৰু আচলতে আজি অহালৈকে যেতিয়া আমি গাড়ী পা নামিছোঁ তেতিয়ালৈকে ইজ অবভিয়াছলি ইজ সাচ এ ছাবজেক্ট দেট উই কান্ট ইউ নো মেস উইথ। শুনিছোঁ বহুত কথা হীৰেণৰ বিষয়ে, ভাল পাওঁ তেখেতক, বহুত লগ পোৱা নাই, সেইটো এটা হাবি আগ থাকি গ'ল। আপুনি এতিয়া সেই কাষা বুলি সেইকাৰণে মই বাৰে বাৰে আপোনাক কৈ আছিলোঁ, দেটছ ওৱান ৰিজন উই ৱান্ট ইউ টু চি ছামথিং এবাউট ইট। বেচিকেলি আমি শুনা মতে 1963ত আপোনালোকৰ ঘৰত এটা প্ৰিণ্টিং প্ৰেছ আপোনালোকৰ দেউতাই আনিছিলে। সেই সময়ত কৌতুহলতাটো হৈছিলে যে প্ৰিণ্টিং প্ৰেছ আনিছে, ইউ ডিড নো এবাউট দেট, চ' উড ৱান্ট টু নো এবাউট দেট চিন অফ দেট টাইম। 1963 তেতিয়া আৰু মই বহুত সৰু, দাদা মোতকৈ বহুত ডাঙৰ। আৰু তেতিয়া আমি প্ৰেছৰ কথা তেনেকৈ এইফালে অহা যোৱা কৰোঁতে জানো, আৰু ট্ৰিবিউন প্ৰেছ, আৰু প্ৰেছৰ কথা ইমান নাজানিছিলোঁ। মেচিনটো আনোতে আচৰিতেই হৈছিলোঁ, কি কৰিব এইটোৰে, এনেকুৱা ধৰণৰ লাগিছিলে। তাৰপিছত লাহে লাহে এই কৌতূহলটো যেতিয়া হেৰি হ'ল, মানে বাঢ়ি বাঢ়ি গৈ থাকিল, মানে বিভিন্ন এই তাৰ লগত জড়িত যিবিলাক মেচিন বা অন্য কম্পজিঙৰ যিবিলাক সামগ্ৰী, সেইবোৰ আহিবলৈ ল'লে, তেতিয়া আমাৰো উৎকণ্ঠা বাঢ়ি গ'ল। আৰু তেনেকেই মানে কামটোত আমি জড়িত হৈ গ'লোঁ, মানে কি আৰু আমি সৰু তথাপিও এতিয়া আমাৰ ঘৰৰ চবেই জড়িত হোৱাৰ নিচিনাই হ'ল। দাদাই চলাবৰ কাৰণেই আনিছিলোঁ বাৰু হেৰিটো, তাৰপিছত আৰু দাদাৰ মানে এইবোৰ লেখা পঢ়া এইবোৰ লৈ হেৰি আছিলেতো, সেইটো কাৰণে এটা প্ৰিণ্টিং প্ৰেছ এটা মানে এটা আশা এটা কৰিছিলে কেতিয়াবা হোৱাৰ। আৰু দাদাই তাৰ আগৰ পৰাই সাহিত্য চৰ্চা কৰি থাকে, চিত্ৰবন নামৰ এখন সাংস্কৃতিক আলোচনী ওলাইছিল, তেতিয়া এনেকৈ নাছিলেই অসমীয়া সাংস্কৃতিক আলোচনী। আৰু সেইখন প্রথমতে বাৰু বেলেগ প্ৰেছতে ছপাইছিলে, তাৰপিছত আমাৰ তাত হওঁতেও আমাৰ ইয়াতো মানে কৰা হৈছিলে, তেনেকেই আমাৰ ঘৰখনেই জড়িত হৈ গ'ল। এতিয়া মোৰ মাও খুব ইণ্টাৰেষ্টেড আছিলে এইটো কামত, তেওঁ বহুতখিনি সহায় কৰিছিলে। আৰু আমাৰ আৰু কেইবাটাও বাই ভনী, ভাই ককাই, গোটেইবোৰেই মানে ইয়াত ইণ্টাৰেষ্ট দেখুৱালোঁ, দেখুৱাই ডাঙৰ দাদাই চলাবলৈ ল'লে। কিন্তু পিছলৈ ডাঙৰ দাদাই মানে নিজৰ এই কবিতাৰ লেখা হেৰিটোতে জগতখনতে বেছি থাকি দিলোঁ, সেইকাৰণে তেওঁ মানে এইটোত বৰ এটা হেৰি কৰিব নোৱাৰিলে। কিন্তু বাকী মোৰ তলৰ তাৰ তলৰ দাদাহঁতে যেতিয়া চলাবলৈ ল'লে,
তেতিয়া ইণ্টাৰেষ্টটো ঠিকে আছে, সব কথাবোৰ কয়হি, নিজে হাতে কামে নকৰিব পাৰে, কিন্তু পৰামৰ্শটো হেৰিটো সবতে আমি সব দেখুৱাওঁ তেওঁকে, আৰু কাৰণ তেওঁ এইবোৰ এইবোৰটো বিষয়ত বেছি জনা শুনা জনা বুজা আছিলে। এই তেনেকৈ প্ৰেছটো আৰম্ভণিটো হ'ল, হৈ পেলাই এই আজিলৈকে এনেকৈ চলি আছে। ভালপোৱা মানুহখিনি হওক বা যিখিনি মানুহে হিৰোৰ বিষয়ে জানে, তেওঁলোকে কিমান কথাটো কিমান আচলতে লজিক আছে বা কি আছে সেইটো মই গম নাপাওঁ। আমিতো শুনা কথা খুব খেয়ালি মানুহ বুলি শুনো, খুব স্থিৰ নহয় বুলি শুনো। দেটছ নট সামথিং আই উড ৱান্ট টু চে। চ' আপোনাৰ পৰা জানিব বিচাৰিম যে ৱাজ দেট ৰিয়েলি দ্য থিং অৰ ইটছ সামথিং এলছ। মোক সুধিলে কিন্তু মই সেইটো নহয় বুলিয়েই ক'ম, কাৰণ আমি যেতিয়া ঘৰুৱাভাৱে পাইছোঁ আমি সেইটো বস্তু কেতিয়াও দেখা নাই। আছে খেয়ালি মন হ'ব পাৰে, কিন্তু তেনেকুৱা মানুহৰ মানুহে সাধাৰণতে সংসাৰৰ প্ৰতি কোনো ধৰণৰ হেৰি নাথাকে, কোনো ধৰণৰ খবৰ নাথাকে, কিন্তু তেওঁ সেইটো নাছিলে। তেওঁ ঘৰুৱা খবৰ চবেই ৰাখিছিলে, ঘৰৰ ইটো সিটো অসুখ বিসুখ হ'লে তেওঁহে বেছি বেছি হেৰি হৈছিলে, চিন্তিত হৈছিলে, তেওঁৱেই ডাক্তৰ হেৰি দৰৱ এইবোৰৰ কাৰণে চিন্তা কৰিছিলে। সেইকাৰণে মই ভাবোঁ এই কথাবোৰ মানে এজন কবি হিচাপত যিটো মানুহে ভাবে সেইটো বুলিয়েই মানুহজন বুলি ভাবি ল'ব পাৰে, কিন্তু তেওঁ অন্য মানুহতকৈ অলপ বেলেগ সেইটো হয় ঠিকেই, কিন্তু যিখিনি যিটো মানে কথা কৈ থকা হৈছে সেইটো সেইটো মই ঘৰুৱা হিচাপে আমি মানি নলওঁ তেনেকৈ। খেয়ালি নহয় মানে আমি এতিয়া কোনোবাই কয় এনেকৈ ক'ৰবালৈ গ'লে আৰু মানে য'ৰে বাছ পায় তালৈ গুচি যায় অমুক তমুক, সেইবোৰ এটা দাদাৰ আকৌ উইট এণ্ড হিউমাৰ খুব আছিলে। দাদাই নিজেই সেইবিলাক কথা কৈ থাকে মানুহক হেৰি কৰিবলৈ, সেইবোৰ কথাকে পিছত এনেকৈ মহলি মহলি এনেকুৱা হৈছে বুলি ভাবোঁ আৰু তেনেকুৱা সেইটোৱে কথাটো। খুহুটীয়া মানে নিজে কিন্তু হেৰি নকৰে, উইট এণ্ড হিউমাৰ যিটো বস্তু সেইটোহে হেৰি কৰিছিলে, সেইটো তেওঁৰ সংগ যোনে পাইছে তেওঁহে ভালকৈ বুজি পাব সেইটোৱে আৰু। আৰু আমাৰ ঘৰৰ সৈতে সৰু ল'ৰা ছোৱালীবোৰ আমি যেতিয়া সৰু থাকোঁতে আমি এইবিলাক যিবিলাক কথা শুনি ভাল পাইছিলোঁ, আমাক গল্প এইবোৰ চব তেওঁৰ মুখৰ পৰাই শুনিছিলোঁ, আৰু সেইবোৰো বিভিন্ন ধৰণৰ নাটক কৰি কোৱাৰ নিচিনাকৈ কৈছিলে, আমি সেইটোত কাৰণে খুব উৎকণ্ঠিত হৈ আছিলোঁ। মানে এই গল্পটো আজি শেষ নহয় আৰু, মানে এনেকৈ এনেকৈ মানুহটো গৈ আছে বুলি কৈ পেলাই তাৰপিছত আমি লাগি থাকোঁ আকৌ এদিন কেতিয়া শেষ হ'ব কেতিয়া শেষ হ'ব। সেই বস্তুটো মানে আমি সৰু থকাৰ পৰা দাদাৰ নিজৰ ছোৱালী সৰু থকালৈকে এইটো বস্তু চলিয়ে আছিলে তেনেকৈ। সেইকাৰণে কৈছোঁ যে তেওঁ মানে সংসাৰৰ হেৰিখিনি পূৰা আছিলে আৰু মাৰ লগত বিৰাট হেৰি আছিলে। আমাৰ মাৰ পৰাই সদায় পঢ়া শুনা হেৰিবোৰ মাৰ পৰাই লৈছিলোঁ, মায়ে খুব কিতাপ পঢ়িছিলে, সেয়ে আৰু তেনেকুৱা। আৰু মই বহুত সৰু আছিলোঁ, বহুত মৰমৰো আছিলোঁ। আমি যিমান দূৰ গম পাইছোঁ আপোনালোকৰ প্ৰকাশন গোষ্ঠীটোৱে পুৰণি 5খন কিতাপ আচলতে পুনৰ মুদ্ৰণ কৰিছিলে, তো এইটো এটা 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 অভিলাষী এটা পদক্ষেপ বুলি ক'ব লাগিব সেই সময়ত। আৰু সেই সময়ত বৰ বেছিকৈ প্ৰকাশন গোষ্ঠী নাছিলো, তেতিয়া 5খন পুৰণিকৈ আপোনালোকে কিতাপ আচলতে ৰিপ্ৰিণ্ট কৰাইছিলে, এই ক্ষেত্ৰত ৱাট ৱাজ দ্য লাইক দ্য ইণ্টেনশ্যন বিহাইণ্ড, আৰু ইয়াৰে এই কামটোক লৈ পেলাই আগ্ৰহ কাৰ বেছি আছিল, আপোনাৰ বা আপোনাৰ ফেমিলিৰ কাৰোবাৰ নে হিৰোৰ বেছি? এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ গ'লে মই মোৰ ডাঙৰ বাইদেউ প্ৰীতি বৰুৱা, তেখেত সন্দিকৈ কলেজৰ প্ৰফেচাৰ আছিলে, পিছত অধ্যক্ষ হৈ পেলাই ৰিটায়াৰ হৈছিল। এই বাইদেউৰ নাম ল'ব লাগিব, বাইদেউ আৰু দাদা খুব অভিন্ন হৃদয় আছিলে, মানে বাইদেউ আৰু দাদা মানে সৰুৰ পৰাই অনবৰত একেলগে থাকে আৰু দুয়োজনেই মানে সৰুৰ পৰাই খুব কিতাপ পত্ৰ পঢ়া। এই তেতিয়াই তেওঁলোকেই মানে হেৰি কৰি পেলাই আলোচনা কৰি পেলাই যে পুৰণা কিতাপবোৰ এনেকৈ অমুক কিতাপখন তমুক কিতাপখন কৰিবলৈ পাৰিলে ভাল হ'ব এনেকৈ নকৰি, তেনেকৈ বাইদেউৱে কিতাপ বিচাৰিবলৈ ল'লে পুৰণা কিতাপবোৰ। পুৰণা কিতাপবোৰতো বিচাৰিবলৈ অলপ টানেই হয়, বিচাৰি নাপায় তাৰপিছত আৰু এই তেনেকৈ বিচাৰি লাইব্ৰেৰী বা কিছুমানৰ ঘৰলৈ গৈও তেনেকৈ কিতাপ উলিয়ালে উলিয়াই এইটোত মানে দাদা বাইদেউৰ সমানে আগ্ৰহ আছিলে, খুব ভাল কাম হৈছিল বুলি সবফালৰ পৰাই এটা হেৰি প্ৰশংসাও পাইছিলোঁ, আৰু কাগজে পত্ৰও এইবোৰ বিষয়ে লিখা পঢ়া হৈ আছিলে, কামটো ভালেই হৈছিলে। কিন্তু মোৰ বাইদেউৰ অলপ অসুস্থ হৈ গ'ল, হৈ যোৱাৰ পিছৰ পৰা মানে এইটো কিতাপ ছিলেকশ্যনৰ এই কামটো কৰিব পৰা নগ'ল, সেইকাৰণে আমাক কামটো আধৰুৱা হৈ থকাৰ নিচিনাই হ'ল। কিন্তু যিকেইখন কিতাপ ওলাল সেইকেইখন মানে বেছ হেৰি কিতাপ আছিলে, সেইকেইখন যে উলিয়াব পাৰিলোঁ সেইটোৱেই আমি বহুত হেৰি পাওঁ আৰু।
আজি 18 বছৰমান হ'ল। না আৰম্ভণিৰ পৰাই দেখিছোঁ, এইটো আছে আৰম্ভণিৰ পৰাই আছে। এইটো হৈছে আপোনাৰ ফাৰ্ষ্ট টাইম হ'ল এইটো মেচিনটো অনলি নাম্বাৰিঙৰ কাৰণে। তো এই নাম্বাৰিংটো মেচিনটো ইয়াৰ আকৌ কথা আছে, ইয়াত ইংক লগাব লাগিব, ইংক এটা আকৌ এক্সট্ৰাকৈ কিনিব লাগিব। কিনি ইয়াত ইংক দিয়াৰ কৰা এটা বস্তু আছে এইটো ৰাবাৰ। তো ইয়াত আপুনি ইংকটো ভৰাব লাগিব, ইংকটো ভৰাই দি ইয়াত সোমোৱাৰ পিছত তাৰপিছত ইয়াত এটা কাউণ্টিং নাম্বাৰ থাকিব 10টা। এই 10টা কাউণ্টিং আপোনাৰ যি যদি যিমানৰ পৰা লাগে সিমানৰ পৰা ইয়াত ধৰক কাউণ্টিংটো তেনেকুৱা এটা কাঠি এটা আছে, এই কাঠিটোতো ছিলেক্ট কৰিব লাগিব। ছিলেক্ট কৰি ইয়াত নাম্বাৰিংখিনি উলিয়াই পিছত আপুনি ধৰক এইটো নাম্বাৰিং মেচিন যিমানলৈকে মাৰে সিমানলৈকে আপুনি ইউজ কৰিব পাৰিব। দিন বাগৰে, ৰাতি বাগৰে, সময় বাগৰে, হিউৰাৰ স্মৃতি বিজড়িত চিত্ৰবনৰ কাহিনী বুটলি লওঁতে বহু প্ৰত্যাহ্বানৰ মুখামুখি হৈছিলোঁ আমি। তথাপিও জানিবলৈ মন কৰিছিলোঁ উপন্যাসৰ প্ৰতিটো পৃষ্ঠাৰ দৰেই প্ৰতিখিলা পাতৰ গভীৰতা। আমি প্ৰয়াস কৰিলোঁ হিৰুদা আৰু চিত্ৰবনৰ উগুলি যোৱা এখন কিতাপক ন ৰূপ দিয়াৰ। এতিয়া হয়তো আপোনাৰো কাণত বাজি উঠিব সেই বিশেষ পংক্তি, এন্ধাৰে এন্ধাৰে এটি জোনাকী উৰি আহি মোৰ বুকুত শুলে।